এই মোবাইলটো মই আনিছিলোঁ ইয়াতে। মই ভাবিছিলোঁ আগৰ দৰে মোবাইলটো ফোল্ডাৰে চেঞ্জ কৰি দিব, কিন্তু দাদা এটা ভাল কথা ক'লে যে কিছুমান মোবাইলৰ অনলি ওপৰৰ গ্লাছখন যায় ন দাদা? দাদাই কৈছে যে কিছুমান মোবাইলৰ অনলি গ্লাছখন যায়, কিন্তু আপোনালোকে বেছিভাগ যেতিয়া মোবাইলটো ভাল কৰিব দিব তেতিয়া গোটেই ফোল্ডাৰৰ লগত চেঞ্জ কৰি দি আপোনালোকৰ বেছি পইচা লয়। মৰ্ণিং এণ্ড গুড মৰ্ণিং টু এ নিউ ব্লগছ। আজিৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। দেন লেটছ ষ্টাৰ্ট। তাৰমানে গাইজ কথাটো হ'ল এনেকুৱা যে মোৰ এই অনৰ মোবাইলটো কালি ইয়াৰ পৰা পৰি একদম মৰি আছে। মোবাইলটো এতিয়া অনো হোৱা নাই আৰু মোবাইলটো ফাটি পেলাৰ অৱস্থা কি হৈছে চাওক। তো এতিয়া আমি এই মোবাইলটো লৈ যাম আৰু ভাল কৰিম। তো কেনেকুৱাকৈ ভাল কৰোঁ, কি ভাল কৰোঁ, ক'ত ভাল কৰোঁ আৰু কিমান টকাত ভাল কৰোঁ আপোনালোকক গোটেইখিনি দেখাই আছোঁ। দেন ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। Oh, you tell me stories, you tuck me in, and the second you leave I call you right back to check for monsters in my sheets. Yeah, high school was hard, you'd fight with my mom, I'd fall asleep to the... Hello guys, এতিয়া মই মিৰ্জাৰ লক্ষী মাৰ্কেটত আহি পালোঁ আৰু ইয়াতে মই আহি পেলাই এটা ভাল বস্তুৰ কথা গম পালোঁ। এই যিটো মোৰ মোবাইলটো ফুটবল খেলা এই মোবাইলটো মই আনিছিলোঁ ইয়াতে। মই ভাবিছিলোঁ আগৰ দৰে মোবাইলটো ফোল্ডাৰে চেঞ্জ কৰি দিব, কিন্তু দাদা এটা ভাল কথা ক'লে যে কিছুমান মোবাইলৰ অনলি ওপৰৰ গ্লাছখন যায় ন দাদা? দাদাই কৈছে যে কিছুমান মোবাইলৰ অনলি গ্লাছখন যায়, কিন্তু আপোনালোকে বেছিভাগ যেতিয়া মোবাইলটো ভাল কৰিব দিব তেতিয়া গোটেই ফোল্ডাৰৰ লগত চেঞ্জ কৰি দি আপোনালোকৰ বেছি পইচা লয়। কিন্তু যেতিয়া এটা নতুন মেচিন আহিছে এই মেচিনটোত আপোনালোকৰ এই মোবাইলটো চাব যে মোবাইলটোৰ অকল এইখন গ্লাছখন চেঞ্জ কৰিব নে অকল ফোল্ডাৰটো চেঞ্জ কৰিব, আৰু এই গোটেইখিনি কথা ভালকৈ দাদাই বুজাই দিব। ডিসপ্লেখন দেখি আছে হা, কিন্তু ইয়াৰ ওপৰখন ফাটি গৈছে। তো ফাটি যোৱাৰ লগত এই ডিসপ্লেখন চেঞ্জ কৰিবলৈ মিনিমাম 2500 বা 3000 গুচি যায়। এতিয়া এইখন জাষ্ট যদি গ্লাছখন এতিয়া চেঞ্জ কৰি দিয়া যায় তেতিয়াহ'লে 1200 বা 1300 টকাৰ ভিতৰত হৈ যাব। আপোনাৰ কিমানখিনি বাচিব? এতিয়া দাদাই কৈছে যে এই যিখন ডিছপ্লে আছে এই ডিছপ্লেখন যদি গোটেইখন বদলাই আপোনাৰ 2500 মান টকা আহি যাব, কিন্তু যদি ওপৰৰ গ্লাছখন অকল বদলাই দিয়ে তেতিয়া আপোনালোকৰ বহুত কমত হৈ যায়, 1800 টকা কমত হৈ যায়। তো দাদাই এতিয়া বদলাই পেলাই দেখুৱাব। এতিয়া মোবাইলটোৰ ডিছপ্লেখন সলকৈ আনিবৰ কাৰণে এই মেচিনটোত বহাই দিয়া হয়, যাতে মোবাইলটোৰ পৰা ডিছপ্লেখন অতি সহজে আঁতৰাই আনিব পাৰি, কাৰণ তাত আঠা লাগি থাকে। সেই আঠাটো গুচাবৰ কাৰণে মেচিনটোত বহাই দিয়া হয়। এনেদৰে স্প্ৰে কৰি গ্লাছখন উঠাই অনা হয়। এতিয়া এই মোবাইলটোৰ এই যিখন গ্লাছ এইখন উঠাই আনিলে আৰু নেক্সট প্ৰচেছটোত এতিয়া দিব। আপোনালোকে চাই থাকক ভালকৈ, সকলোখিনি গম পাই যাব। মোবাইলটো অফ কৰি ল'লোঁ, মোবাইলটো অফ হৈ গ'ল। এইখন ইয়াতে দিছে, বস্তুখন যাতে নিহিলে তাৰ কাৰণে এইটো অন কৰি দিছে মেচিনটো। এতিয়া বস্তুটো ইয়াৰ পৰা নিহিলে, নহ'লে হিলি থাকিব, কাৰণ ইয়াৰ পৰা গ্লাছখন উঠাব এতিয়া। তো গ্লাছ উঠোৱা প্ৰচেছটো আপোনালোকে চাই থাকক। এনেকৈ গ্লাছটো ইয়াৰ পৰা উঠাই ল'ব। এইটো এতিয়া গ্লাছ কাটিং হৈ গ'ল। এতিয়া আমি এইটো ক্লিনিং কৰাম। ৰাতি গ্লাছটো কাটিং হৈ গ'ল ধুনীয়াকৈ, বেলেগ একো নাই, কাটিং হৈ গ'ল। তাৰমানে এতিয়া গ্লাছখন ইয়াতে কাটিং হৈ গ'ল, এতিয়া নেক্সট প্ৰচেছত লগাব। তো চাই থাকক কেনেকৈ লগায়। এতিয়া গ্লাছখন মোবাইলটোৰ পৰা উঠাওঁতে যিবিলাক আঠা লাগি থাকে সেই আঠাবিলাক এতিয়া এইটোৰে গুচাই দিব। এতিয়া গ্লাছৰ আঠাখিনি ধুনীয়াকৈ গুচোৱা হৈ গ'ল আৰু এতিয়া গ্লাছখন ক্লিন কৰি ল'ব।
এতিয়া গ্লাছখনৰ ওপৰত আকৌ নতুন এখন প্লাষ্টিক হাতা লগাই দিব। এতিয়া গ্লাছখন তাৰ সেই মেচিনটোত সোমাই দিছে। তো লেমিনেটৰ মেচিন হয়, সেইটো টেষ্টিং হ'ব। ষ্টাৰ্ট দিম। ভিতৰৰ পৰা ওলাই দিম এতিয়া। এইটোক কয় বাবুল ৰিমুভাৰ মেচিন, কাৰণ সেই মেচিনটোৰ পৰা যেতিয়া ডিছপ্লেখন ওলাই আনিলে তেতিয়া এই ডিছপ্লেখনৰ ওপৰত বহুত সৰু সৰু বাবুল উঠিছে আৰু সেইবোৰ ৰিমুভ কৰিবৰ কাৰণে এই মেচিনটোত সোমাই দিয়া হয়। এই মেচিনটো কয় লেমিনেটৰ পেষ্টিং মেচিন। ইয়াতে পেষ্ট কৰে গ্লাছখন, তাৰপিছত ইয়াৰ পৰা উঠাই যিবিলাক বাবুল হয় গ্লাছখনৰ ওপৰত, সেই বাবুলবিলাক খেদাবৰ কাৰণে এইটো মেচিন ব্যৱহাৰ কৰে। ইয়াতে এতিয়া ভৰাই দিছে গ্লাছখন, ইয়াৰ পৰা ওলাই আনিলে মোবাইলটো যিখন ডিছপ্লে সেইখন কমপ্লিট হৈ ওলাই আহিব। এতিয়া এইখন ওলাই আহিল, মোবাইলটো আপোনাৰ কমপ্লিট হৈ ভাল হৈ যাব। আৰু এতিয়া আপোনালোকৰ মনত এটা প্ৰশ্ন আহিব পাৰে, যেতিয়া মোবাইলটো ওপৰৰ পৰা পৰি ভাঙিব তেতিয়া আপোনালোকে কেনেকৈ গম পাব যে মোবাইলটোৰ ডিছপ্লেখন ফাটিছে নে ওপৰৰ গ্লাছখন ফাটিছে? তো সেইটো কৰিবৰ কাৰণে আপুনি মোবাইলটো এবাৰ অন কৰি চাব। যদি মোবাইলটোত টাচ হৈ থাকে তেতিয়াহ'লে মোবাইলটোৰ অকল ওপৰৰ গ্লাছখন গৈছে, আৰু যদি টাচ নহয় তেতিয়া ডিছপ্লে চেঞ্জ কৰিব লাগিব। আৰু যদি অকল সেই গ্লাছখন চেঞ্জ কৰিব লাগে তেতিয়া আপোনাৰ বহুত কমতে হৈ যাব, আৰু এনেকৈ আপোনাৰ মোবাইলটো ভাল হৈ যাব। আৰু এতিয়া আমি ঘৰ আহি পালোঁ, আৰু এনেকৈ আপুনি অতি কম খৰচতে আপোনাৰ মোবাইলৰ ডিছপ্লে বা গ্লাছখন চেঞ্জ কৰিব পাৰিব। তো ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে নিশ্চয় ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব আৰু লাইক কৰিব। শ্বেয়াৰ কৰিব কিন্তু, কাৰণ ইয়ে আপোনাৰ বহুতখিনি পইচা ৰেহাই কৰিব পাৰে। ধন্যবাদ এণ্ড জয় আই অসম।